এইবাৰ যোৰহাটত যদিও তপন গগৈ জিকা অলপ চাঞ্চ আছিল এইবাৰ আৰু তপন গগৈ জিকা চাঞ্চ নাই যোৰহাটত মই কোৱা কথা নহয় পাব্লিকে কৈছে আৰু কি কাৰণে ক'ব লগা হৈছে মই সেইটোও আপোনালোকক শুনাম যিহেতু যোৰহাটত লাগি আছে কোন আমাৰ গৌৰৱ গগৈ আৰু তপন গগৈ গৌৰৱ গগৈ আৰু তপন গগৈ গৌৰৱক গৌৰৱ গগৈক সকলোৱে গম পাইছে মই আগতেও কৈছোঁ নৱপ্ৰজন্মৰ সকলোৱে ভাল পাবলৈ ধৰিছে গৌৰৱ গগৈৰ চিন্তাৰ ধাৰণাবোৰক আৰু কালি এজনৰ খজুৱাই আছিল তেওঁ কিবা হ'ল তেওঁৰ হঠাৎ নাজানো তেওঁ আজিৰ পৰা কমচে কম ছয় সাত বছৰ আগৰ কিবা এটা প'ষ্ট উলিয়ালে জুবিন গাৰ্গৰ এটা প'ষ্ট প'ষ্টটো উলিয়াই কিনে তেওঁ আকৌ কিবা কিবি ওপৰত লিখিলে গৌৰৱ গগৈ অসমীয়া কথা ক'ব নজনাৰ ওপৰত কিবা কিবি লিখিলে লিখি আকৌ ৰিশ্বেয়াৰ কৰি দিলে তাৰ পাছতে তেওঁৰ যিহেতু খজুৱাই আছিল পাব্লিকেনৰ ৰৈ থাকিবনে এক হাজাৰ সাতশ আঠশমান কমেণ্ট আহিছে আৰু যিমানখিনি কমেণ্ট আহিছে গালিৰে ভৰ্তি হৈ গৈছে কাৰ কথা ক'বলৈ ওলাইছোঁ আপোনালোকে সকলোৱে নিশ্চয় গমেই পাইছে সীমান্ত শেখৰৰ কথা কৈছোঁ সীমান্ত শেখৰৰ কথা কৈছোঁ আজি আচলতে ভিডিঅ'টো ইমান গহীন ভিডিঅ' নহয় আজি অলপ হাঁহিম আপোনালোকৰ লগত সীমান্ত শেখৰৰ কিছুমান কথা কৈ আচলতে মই বিশেষ একো নকওঁ ৰাইজে কি কৈছে ৰাইজৰ মতামতখিনি ল'ম গৌৰৱ গগৈৰ ওপৰত তেওঁ যিহেতু কমেণ্ট কৰিছিল গৌৰৱ গগৈৰ ওপৰত তেওঁ কিবা এটা লিখিছিল আৰু তাৰ পাছত লাষ্টত গৈ তেওঁ ভিডিঅ' যিটো ছৰি দেই তেওঁ যিটো প'ষ্ট লিখিছিল প'ষ্টটো ইডিট কৰি তৎপোৱা নাই অসমীয়া ভাষা এটা শুদ্ধকৈ ক'ব নাজানে আৰু তেওঁ সাংস্কৃতিক মন্ত্ৰালয়ৰ কি আছিল কি আছিল আপোনালোকে নিজে জানে তেওঁ প'ষ্টটোত লিখিছিল জুবিন গাৰ্গই এটা বহুত পুৰণা প'ষ্ট সেই প'ষ্টটোৰ ওপৰত তেওঁ লিখিছিল যে আঠ বছৰ আগতে গৌৰৱ গগৈক উদ্দেশ্যি এই প'ষ্টটো দিছিল জুবিন গাৰ্গ দাই জুবিন গাৰ্গ দাই জুবিন গাৰ্গ দাই আৰু এই পষ্টটোৰ পৰা এটা কথাই বুজিব পাৰিলোঁ যে আঠ বছৰতো অসমীয়া শিকিব নোৱাৰিলে গৌৰৱ গগৈয়ে সীমান্ত শেখৰ পোষ্টিটো এনে অসমীয়া ভাষাটো শুদ্ধকৈ ক'ব নজনা তথা যোৰহাটৰ চাৰিসীমা চিনি নোপোৱা বহিৰাগত প্ৰাৰ্থীক বহাগৰ কুলি নহয় কি তেওঁ বহাগৰ কুলি নহয় কি মানে গৌৰৱ গগৈ বহাগৰ কুলি যেতিয়াই তেওঁ এনেধৰণৰ পোষ্ট গৌৰ গৌৰৱ গগৈ উদ্দেশ্যে দিলে লগে লগে কমেণ্ট বক্সত কমেণ্ট কি উলিয়াই আহিল জানেনে প্ৰথমটো কমেণ্ট যদি চাওঁ সকলোৰে কমেণ্ট ল'ব নোৱাৰোঁ দুই এটা কমেণ্ট পঢ়িম আজি কমেণ্টত লিখিছে যদি গৌৰৱ গগৈ বাহিৰাগত হয় বাহিৰাগতা নহয় বহিৰাগত হয় আপোনাৰ নামটো সীমান্ত কিয় সীমান্ত কিয় আপোনাৰ নামটো যদি গৌৰৱ গগৈ বাহিৰাগত বহিৰাগত হয় আপোনাৰ নামটো সীমান্ত কিয় তাৰপাছৰ যিটো কমেণ্ট মই চাই চাওঁ এই কমেণ্টটো লিখিছে তেওঁ অসমীয়া শুদ্ধকৈ কওক বা ভুলকৈ কওক কিয় গৌৰৱ গগৈ আদৰ্শক মানুহে বহুত বেছি আদৰ কৰে নিৰ্বাচনৰ পূৰ্বে তেওঁক সমালোচনা কৰি লাভ কি তেওঁ এনেও জিকিব গৌৰৱ গগৈ জিকাটো হাণ্ড্ৰেড পাৰ্চেণ্ট ফাইনেল পাব্লিকৰ মতামতেহে মোৰ কথা নহয় পাব্লিকে পাব্লিকে কৈছে এইটো মেছেজ এইটো কমেণ্ট কৰিছিল ৰাজশ্ৰী বৰুৱাই গৌৰৱ গগৈ এনেও জিকিব তেওঁ শুদ্ধকৈ ক'ব জানক বা নাজানক আৰু এটা কমেণ্ট আহিছে নিগনি মৰা ঔষধ দেও খাই মৰি যা নিগনি মৰা ঔষধ অলপ খাই মৰি যা তই পৃথিৱীৰ পৰা এটা যথা মূৰ্খ কমি যাব সীমান্ত শেখৰক দিছে এই কমেণ্টটো এইটো পৰাণ কছাৰীয়ে দিছে সীমান্ত শেখৰক তাৰপিছত আৰু এটা কমেণ্ট লাজ আছেনে আপোনাৰ বহিৰাগত কাক কয় জানেনে আপুনি গৌৰৱ গগৈৰ লগত আপুনি তুলনা নহয় গতিকে সমালোচনা কৰি নিজৰ নামটোৰ লগত চৰ্চাত ৰাখোঁ বুলি ভাবি ভাবিলে ন চৰ্চা কৰি নিজৰ নামটো মানে গৌৰৱ গগৈৰ লগত চৰ্চাত ৰাখোঁ বুলি ভাবিলে ন মূল্যবোধ ৰাজনীতি কৰক মূল্যবোধৰ ৰাজনীতি কৰক আৰু এজনে দিছে ফেচবুকৰ মাষ্টৰে কমেণ্টত লিখিছে আপোনাৰ প্ৰিয় ৰাগ কি উত্তৰত কি জানেনেকে আৰু আন এজনে দিছে বজাৰত গৈ মাছৰ বেপাৰীজনক শ্ৰীমন্ত শেখৰ দাই কিমান বুলি সুধিলে আৰু বেপাৰীজনে চিনি পাই পাভ মাছৰ দামটোৱে কৈ দিলে উলুটি পালতি উলুটি পালতি পাভ মাছ সাংঘাটিক সাংঘাতিক কমেণ্ট কেইটামান আহিছে মই পঢ়ি মই হ'লোঁ মইনো কিয় অকলে অকল মজা লৈ থাকোঁ আপোনালোককো মজা দিওঁ তাৰপিছত প্ৰশান্ত ভূঞাই দিছে অসমীয়া হৈ বাংলাদেশীৰ দৰে বাক্য কিয় লিখিছে শ্ৰীমন্ত শেখৰ দিছে কাৰণ শ্ৰীমন্ত শেখৰ যিটো প'ষ্ট দিছিল অসমীয়া শব্দকেইটা ভুল বাৰে বাৰে তেওঁ এডিট কৰি আছে তাৰপিছত প্ৰশান্ত ভূঞাই দিছে যে অসমীয়া হৈ বাংলাদেশীৰ দৰে বাক্য কিয় লিখিছে শুদ্ধ কৰি লওক নিজৰ শুদ্ধ কৰি লওক নিজৰ লিখা বানানবোৰ নিজেই লিখিব নাজানে আৰু গৌৰৱ গগৈ লেজত ওলমিব যায় নেজত ওলমিব যায় তাৰ পাছৰ কমেণ্ট আৰু এটা দিছে বিকি বেধিয়ে এটা প'ষ্ট লিখি চাৰি পাঁচবাৰকৈ ইডিট কৰিবলগীয়া হৈছে অসমীয়া শিকায় বান্দৰ বিধি জ্বলাই শুই থাকক অসমীয়া শিকাবলৈ যায় তেওঁ এটা প'ষ্ট যেতিয়া লিখিছে তেওঁ চাৰি পাঁচবাৰকৈ ইডিট কৰিবলগীয়া হৈছে আৰু গৌৰৱ গগৈক অসমীয়া শিকায় ইমান বেয়াকৈ ধুব লাগে আৰু যিমানকেইটা কমেণ্ট তাতে ওলাইছে গোটেইকেইটা একদম সীমান্ত শেষৰ ধুই পেলাইছে আৰু সপোনৰ সপোন পৰাকেইটা দিছে হ'লেও আপোনাৰ নিচিনা চুৰ নহয় দিয়কচোন গৌৰৱ গগৈ কাৰ গানৰ বাবে আজি এই ঠাই পালে আপুনি আমি বহু কথাই জানো লিখকজনৰ নাম ল'বলৈ নাম যদি লওঁ তেতিয়াহ'লে আপুনি লাজ পাব শ্ৰীমন্ত শেখৰ ক'লে গান চুৰ কৰে হে শ্ৰীমন্ত শেখৰে মই কোৱা কথা নহয় পাব্লিকে কয় এইবোৰ কথা তাৰপিছত দেৱজিত বৰবৰাই লিখিছে কমচে কম ৰাইজৰ ঠাইটো ভাগৰ মাৰাগে নাই কমচে কম ৰাইজৰ ঠাইটো ভাগৰ মৰাগে নাই দাদা আপুনি চেলেকি থাকক চেলেকি থাকক যোৰহাটৰ ৰাইজৰ মূৰত গোবৰ নাই চিন্তা নকৰিব কাক ভোট দিব লাগে জানে যোৰহাটৰ মানুহে কাক ভোট দিব লাগে ভালকৈ জানে তাৰপিছত সুমন ইৰ্থ বৰাই লিখিছে ফেচবুকতে সমজুৱাকৈ গাপ গা পা ধুই অলপ বগা হওঁ বুলি ভাবি আহিছিল বা ভাবিছিল চাগে তেওঁ কিন্তু ৰাইজে কমেণ্ট বক্সত যিহে ধুইছে বগা নহ'লেও এইকেইদিন ৰঙা হোৱাটো খাটাং মানে লাজত লাজত ৰঙা হোৱাৰ কথা কৈছে হা গতিকে কিনো ক'ম আমাৰ সীমান্ত শেখৰদাৰ কথা কৈনো কৈ থাকিলে শেষেই নহয় দেখোন শ্ৰীমান্ত শেখৰদাৰ কথাবোৰ আৰু পংকজ গগৈ এটা ডাঙৰ কমেণ্ট লিখিছে তোৰ প'ষ্টত ভালকৈ কমেণ্ট কৰি একো লাভ নাই গতিকে তই গতিকে মুতি দিলোঁ থিয় থিয় থৈ উটি যা এইটো দিছে কমেণ্ট পংকজ গগৈয়ে পংকজ গগৈয়ে দিছিল এইটো কমেণ্ট তাৰপিছত আমিনে দিছে গৌৰৱ গগৈয়ে মুতি দিলেও তোৰ ওপৰেদি চুনামি বৈ যাব আৰু তই আহিছ সমালোচনা কৰিব গান চোৰ চাল্লা অসমীয়া চিনেমা নাচাওঁ বুলি কোৱাজন তই নাছিলি জানো অপদাৰ্থ দেৱজিত দাৰ গানত পইচা মাৰি খোৱাজন তই নাছিলি জানো দেৱজিত দাৰ গানৰ পইচা মাৰি খোৱা মানুহ বহুত নতুন নতুন কথা জানিব পৰা হৈছোঁ দেই বা সাংঘাতিক বস্তু কিন্তু দেই আমাৰ সীমান্ত চাকৈ এটা কিয় নোজোকাই ল'ব লাগেহে পাব্লিকক জানে পাব্লিকৰ কি যে হ'ব তাৰপিছত প্ৰিয়মজ্যোতি বৰুৱাই প্ৰিয়ম জ্যোতি বৰুৱাই লিখিছে তইনো কিহৰ কীটো গৌৰৱ গগৈক কৈছে তইনো কিহৰ কীটো প্ৰথমতে তই গ্ৰীমন্ত শেখৰক কৈছে তইনো কিহৰ কীটো প্ৰথমে তই গৌৰৱ গগৈৰ যোগ্য হৈ ল তাৰপিছত এজনে দিছে মানস জ্যোতি চলিহে দিছে আপুনি প্ৰচাৰত নানামিব শ্ৰীমন্ত শেখৰৰ উপদেশ দিছে আপুনি প্ৰচাৰত নানামিব তপন গগৈ ক'ৰবাত যদি অকণমান জিকাৰ চান্স এটা আছিল আপুনি প্ৰচাৰ কৰিলে কিন্তু সেইটো নোহোৱা হ'ব যদি ক'ৰবাত তপন গৈ গৈ অলপমান জিকাৰ চান্স আছিল তেতিয়াহ'লে শ্ৰীমান্ত শেখৰে যদি প্ৰচাৰত নামি যায় সেই চান্সটো নোহোৱা হৈ যাব মই কোৱা কথা নহয় এইবোৰ এইবোৰ পাব্লিকে কোৱা কথা কিহৰ বাবে খজুৱাই ল'ব লাগে শ্ৰীমন্ত শেখৰ দা নাপায় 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 বৰ বেয়াকৈ ধুইছে দেই বৰ বেয়াকৈ ধুইছে যিয়ে নহওক বাৰু আৰু আপোনালোকক কমেণ্টবোৰ পঢ়ি শুনালোঁ আপোনালোকৰ মতামতবোৰ জনাব যিহেতু কালি সকলোৱে গমেই পাইছে যোৱাকালি একদম ৰাইজে হিয়া উজাৰি গালি পাৰিছে আৰু আপোনালোকৰ মতামতবোৰ আপোনালোকক জনাবৰ কাৰণে একেবাৰে নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে আপোনালোকৰ মতামতবোৰ জনাব তেতিয়াহ'লে আজিৰ সেই ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় লওঁ যোৱাৰ আগত সদায় কৰাৰ দৰে আপোনালোকক পুনৰ এবাৰ কওঁ যে পুনৰ লগ পাম ধন্যবাদ